অধিকারী গৰাকীক পৰ্যটকৰ দলটোৱে আক্ৰমণ কৰি শাৰীৰিকভাৱে তেওঁক আক্ৰমণ কৰি আঘাত প্ৰাপ্ত কৰিছিল আৰু তাৰ পিছতো যেতিয়া শান্ত হোৱা নাছিল সেই পৰ্যটকৰ দলটোৱে গাড়ীৰে খুন্দিয়াই সেই স্বত্বাধিকাৰী গৰাকীৰ ভগ্নীক হত্যা কৰি পলাই গৈছে এই যেটো ঘটনা এই ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰত মুম্বাইত মহাৰাষ্ট্ৰত সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ যি ৰায়গড় জিলা আছে সেই ৰায়গড় জিলাত এই ঘটনাটো সংঘটিত হৈছে আৰু দেওবাৰে নিশা প্ৰায় 12:30 বজাত এই ঘটনাটো সংঘটিত হৈছে ঘটনাটো এনেকুৱা আছিলে যে পুনেৰ পৰা আহিছিলে এটা পৰ্যটকৰ দল য'ত আছিলে কলেজীয়া ছাত্ৰকে ধৰি 11 জন তেওঁলোকৰ লোক আছিলে আৰু তেওঁলোকে ৰায়গড় জিলাৰ যিটো হৰিহৰেশ্বৰ বিল আছে সেই পৰ্যটনস্থলীলৈ তেওঁলোক আহিছিল হৰিহৰেশ্বৰ বিল চাবলৈ আহিছিল আৰু বিল তেওঁলোকে চালে কাৰণ দেওবাৰ উইকেণ্ড বন্ধ আছিলে সেই উইকেণ্ডৰ বাবে পুনেৰ পৰা সেই পৰ্যটকৰ দলটো মহাৰাষ্ট্ৰলৈ আহিছিল আৰু তেওঁলোকে উইকেণ্ডৰ যি ফূৰ্তি সেয়া কৰিবলৈ তেওঁলোক আহিছিল কিন্তু আহি তেওঁলোকে এই ধৰণে ঘাতক হ'ব লগা হ'ল এই ঘটনাটো আমি ইতিমধ্যে কৈছোঁ যে দেওবাৰে নিশা 12:30 বজাত এই ঘটনাটো সংঘটিত হৈছে আৰু হৰিহৰেশ্বৰৰ যি বিল আছে সেই বিল পৰিদৰ্শন কৰি নিশা যেতিয়া গভীৰ বহুখিনি সময় হৈ গৈছিলে নিশা হৈছিলে সেই দলটো যিটো পৰ্যটকৰ দল পুনেৰ পৰা গৈছিলে তেওঁলোকে হৰিহৰেশ্বৰতে থকা এটা যি হোমষ্টে আছিলে সেই হোমষ্টে তেওঁলোক গৈছিলে কোঠা বিচাৰি গৈছিলে নিশা 12:30 বজাত কিন্তু তাৰ যিগৰাকী স্বত্বাধিকাৰী আছিল অভিজিত আৰু সেই অভিজিতে তেওঁ যিহেতু সেই দলটোক অভিজিত ধমনাস্কৰ তেওঁৰ নাম আৰু সেই অভিজিত ধমনাস্কৰে যেতিয়া গম পালে যে সুৰাপান কৰি পেলাই পৰ্যটকৰ দলটো আহিছে আৰু সেইবাবে তেওঁলোকক নিশা সেই 12:30 বজাত তেওঁ কোঠা দিবলৈ মান্তি নহ'ল আৰু তেওঁলোকক তাৰ পৰা গুচি যাবলৈ কৈছিলে যে তেওঁলোকক নিশা যিহেতু তেওঁলোকে সুৰাপান কৰি আহিছে অভদ্ৰামী তেওঁলোকে কৰিছে উদ্ভণ্ডালি কৰিছে য'ত 11 জনকৈ যুৱক আছিলে লোক আছে আৰু তেওঁলোকৰ সেই উদ্ভণ্ডালি দেখি পেলাই সেই অভিজিত ধমনাস্কৰ বুলি যিগৰাকী স্বত্বাধিকাৰী আছিলে সেই হোমষ্টেৰ তেওঁ সেই পৰ্যটকৰ দলটোক তেওঁ নিশা কোঠা দিবলৈ অমান্তি হ'ল আৰু সেই কথাটোকে লৈ পেলাই দুয়োটা পক্ষৰ মাজত বহু সময় বাক বিতণ্ডা হ'ল আৰু সেই কাজিয়াতে অভিজিত ধমনাস্কৰক স্বত্বাধিকাৰীগৰাকী সেই দলটোৰ কেইজনমানে খুব বেয়াকৈ মাৰধৰ কৰিলে তেওঁক লাঠিৰে তেওঁক কোবালে তেওঁক গুৰিয়াই ঘুচিয়াই তেওঁক খুব বেয়াকৈ মাৰধৰ কৰিলে তেওঁ আঘাতপ্ৰাপ্ত হ'ল আৰু তাৰপিছতেই তেওঁ যেতিয়া তেওঁৰ হোমষ্টেত থকা এটা এলাৰ্ম তেওঁ বজাই দিলে সেই এলাৰ্মটো বজোৱাৰ লগে লগে তাৰ যিসকল স্থানীয় লোক আছিলে সেই স্থানীয় লোকসকলে তেওঁলোকে আহি সেই হোমষ্টে তেওঁলোকে তাত একগোট হ'লহি তেওঁলোকে গম পালে যে হয়তো কিবা তাত বিপদ হৈছে সকলো লোক সেই নিশা 12:30 বজাত সেইখিনি সকলো লোক তেওঁলোক ওলাই আহিলে আৰু আহি যেতিয়া তাত সকলোখিনি লোক গোট খালেহি সেই গোট খোৱাৰ পিছতে যিটো পৰ্যটকৰ দল আছিলে উদ্ভণ্ডালি কৰিছিল তেওঁলোকে সেই দলটোৱে তেওঁলোকে এখন স্কৰ্পিঅ' বাহন লৈ আহিছিলে আৰু সেই স্কৰ্পিঅ' বাহনখনত উঠি তেওঁলোকে পলাবলৈ চেষ্টা কৰিলে খুব তীব্ৰ বেগত তেওঁলোকে গাড়ী চলাই তাৰ পৰা পলাই গ'ল যিহেতু তেওঁলোকে আক্ৰমণ কৰিছিলে হোমষ্টেৰ স্বত্বাধিকাৰীগৰাকীক অভিজিত ধমনাস্কৰক আৰু তাৰ পৰা তেওঁলোকে পলাই গ'ল কাৰণ বৃহৎ বহুখিনি লোক যেতিয়া তাত জমা হ'ল তেওঁলোকে ভাবিলে যে তেওঁলোকক মাৰধৰ কৰা হ'ব মাৰধৰ কৰিব তেওঁলোকে সেই সময়ত সেই স্থানৰ পৰা তীব্ৰ বেগত গাড়ীখন লৈ স্কৰ্পিঅ' বাহনখন লৈ তাৰ পৰা পলাই গ'ল কিন্তু সেই সময়তে গাড়ীত উঠি যাওঁতেই গাড়ীৰ পৰা এজন যুৱক পৰি গ'ল এজন পৰ্যটকৰ দলটোৰ এজন পৰি গ'লগৈ আৰু সেই সময়তে তেওঁক যিসকল স্থানীয় লোক তাত একগোট হৈছিলে তেওঁলোকে কৰায়ত্ব কৰিলে সেই যুৱকজনক আৰু তাৰপিছত আৰক্ষীক খবৰ দিয়া হ'ল আৰক্ষী তেতিয়ালৈকে আহি পোৱা নাই নিশা তেতিয়া 1:30 বাজিছে আৰু 1:30 বজাৰ লগে লগে যেতিয়ালৈকে সেই স্থানীয় লোকসকলে অভিজিত ধমনাস্কৰৰ কাষতে তেওঁলোক আছে সেই হোমষ্টে য'ত ঘটনাটো হৈছিল হৰিহৰেশ্বৰ বুলি যিটুকুৰা ঠাই ৰায়গড় জিলাৰ তাতে ঘটনাটো সংঘটিত হৈছিল আৰু তাত আৰক্ষী আহি নোপোৱালৈকে সেই স্থানীয় লোকসকলে অভিজিতৰ কাষতে তেওঁলোক আছিল একগোট হৈ আছিল তেওঁলোকে আৰক্ষী অহালৈ অপেক্ষা কৰি আছিল আৰু সেই সময়তে নিশা তেতিয়া 1:30 বাজিছে আৰু সেই 1:30 বজাত সেই পৰ্যটকৰ যিটো দল যি স্কৰ্পিঅ' বাহনখন লৈ তেওঁলোকে পলাই গৈছিলে আৰু তেওঁলোকৰ মাজৰ এজন পৰি গৈছিল যিজনক এই লোকসকলে আটক কৰি থৈছে কৰায়ত্ব কৰি থৈছে সেই বন্ধুজনক নিবলৈ পুনৰ আহিল তেওঁলোক পুনৰ নিশা 1:30 বজাত তেওঁলোক আহিল আৰু আহি সেই স্কৰ্পিঅ' বাহনখন তেওঁলোকে লৈ আহিছে
আহি পুনৰ যেতিয়া তেওঁলোকে দেখিলে যে সেই হোমষ্টেত যিসকল লোক একগোট হৈছিলে স্থানীয় লোক তেওঁলোক তেতিয়াও তাতেই আছে সেই লোকসকলে একগোট হৈ তেতিয়াও হোমষ্টেৰ সেই গেটৰ সন্মুখতে তেওঁলোকে ৰখি আছে কাৰণ তেওঁলোকে আৰক্ষীক খবৰ দিছিলে সমগ্ৰ ঘটনা জনাইছিলে আৰক্ষীক আৰু আৰক্ষী অহালৈ অপেক্ষা কৰি আছে তেওঁলোকে কাৰণ ইতিমধ্যে এজন গাড়ীৰ পৰা পৰি যোৱা এজন যুৱকক তেওঁলোকে আটক কৰি থৈছে গতিকে তাৰ বাবে তেওঁলোকে তাতেই গোট খাই আছিলে আৰু সেই সময়তে নিশা ডেৰ বজাত যেতিয়া সেই এৰি থৈ যোৱা বন্ধুজনক তেওঁলোকে নিবলৈ পুনৰ আহিছিল আৰু আহোঁতেই তেতিয়াই ঘটিলে এটা অঘটন তেওঁলোকে যেতিয়া দেখিলে যে তাত বহু সংখ্যক লোক একগোট হৈ আছে পুনৰ তেওঁলোকক হয়তো আটক কৰি যদি ধৰা তেওঁলোকক ধৰিব পাৰে এই লোকসকলে তেওঁলোকক মাৰ ধৰ কৰিব কাৰণ তেওঁলোকে হোমষ্টেৰ স্বত্বাধিকাৰীগৰাকীক খুব বেয়াকৈ মাৰ ধৰ কৰি তাৰ পৰা পলাই গৈছে গতিকে স্থানীয় লোকসকলে হয়তো তেওঁলোকক ধৰি মাৰ ধৰ কৰিব সেই ভয়তে পুনৰ তেওঁলোকে সেই স্কৰ্পিঅ' বাহনখন সেই ঠাইৰ পৰা তীব্ৰ বেগে তেওঁলোকে বেকা বেকিকৈ চলাই তেওঁলোকে তাৰ পৰা পলাবলৈ চেষ্টা কৰিলে আৰু সেই পলাবলৈ চেষ্টা কৰোঁতেই তাত যিসকল লোক তাত গোট খাই আছিল তেওঁলোকেও ভয়তে তেওঁলোকে ইফাল সিফাল হ'ল কিন্তু তেওঁলোকে গৈ পেলাই স্কৰ্পিঅ' বাহনখনে এগৰাকী মহিলাক তেওঁলোকে গৈ খুন্দা মাৰিলে তীব্ৰ বেগত গৈ এগৰাকী 28 বছৰীয়া এগৰাকী মহিলাক গৈ খুন্দা মাৰিলে আৰু সেই মহিলাগৰাকী হৈছে সেই যিটো হোমষ্টেৰ স্বত্বাধিকাৰী আছিল অভিজিৎ ধমনাস্কৰ তেওঁৰ ভগ্নী আছিলে জ্যোতি ধমনাস্কৰ তেওঁৰ নাম জ্যোতি ধমনাস্কৰক গৈ সেই স্কৰ্পিঅ' বাহনখনে তীব্ৰ বেগে গৈ খুন্দা মাৰিলে আৰু মাৰোঁতে লগে লগে জ্যোতিৰ যিটো অৱস্থা হ'ল থিতাতে লগে লগে মৃত্যুক সাৱটি ল'লে সেই মহিলাগৰাকীয়ে কাৰণ সেই হোমষ্টেটোত জ্যোতিয়ে তেওঁ ৰান্ধনিৰ কাম কৰিছিলে কাৰণ ককায়েক স্বত্বাধিকাৰী তেওঁ সেই হোমষ্টেটো চলাইছিলে আৰু তাত ৰান্ধনি হিচাপে আছিল তেওঁৰ ভগ্নী জ্যোতি আৰু জ্যোতিকে সেইগৰাকী ভগ্নীকে সেই স্কৰ্পিঅ' বাহনখনত অহা সেই পৰ্যটকৰ দলটোৱে তেওঁলোকে জোৰত গৈ খুন্দা মাৰি তেওঁক তাতে হত্যা কৰি তাৰ পৰা পুনৰ পলাই গ'ল তাৰ পৰা পলাই গুচি গ'লগৈ আৰু তাৰপাছত এই ঘটনাৰ যিহেতু আকৌ তাত চাঞ্চল্যৰ সৃষ্টি হ'ল এনেকুৱা ধৰণৰ ঘটনা কৰি পলাই গ'ল সেই দুৰ্বৃত্তৰ ৰূপী যি পৰ্যটকৰ দল পলাই গুচি গ'ল তাৰপাছতে আৰক্ষী আহিলে আৰক্ষীক খবৰ দিয়া হ'ল আৰক্ষী আহি যি ধুত্ৰে ইৰাপ্পা যমনাপ্পা ধুত্ৰে নামৰ যিটো গাড়ীৰ পৰা যিটো যিগৰাকী যুৱক পৰি গৈছিলে সেই দলটোৰ এজন সদস্য পৰি গৈছিলে তেওঁৰ নাম হৈছে ইৰাপ্পা যমনাপ্পা ধুত্ৰে আৰু তেওঁক আৰক্ষীয়ে যেতিয়া কৰায়ত্ব কৰিলে আৰক্ষীয়ে কৰায়ত্ব কৰাৰ পাছত তেওঁক সোধপোছ কৰা হ'ল যে তেওঁৰ লগত আৰু কোন আছিলে তেওঁলোকৰ নাম কি তেওঁলোক ক'ৰ পৰা আহিছিলে তেওঁলোকে এই ধৰণৰ ঘটনা কিয় কৰিলে কোন আছিলে সেই গোটেইখিনি কথা যেতিয়া সোধপোছ কৰিলে তেওঁৰ মুখৰ পৰা তেওঁলোকৰ নাম জানিব পৰা গ'ল আৰু তাৰ পিছতেই এই ঘটনাৰ পিছতেই আৰক্ষীয়ে পুনেত তেওঁলোকে অভিযান চলালে কাৰণ সেই পৰ্যটকৰ দলটো আহিছিলে পুনেৰ পৰা আৰু পুনেত গৈ আৰক্ষী অভিযান চলালে আৰু কাৰণ কাৰিকৰী যিখিনি প্ৰমাণ তাত পোৱা গৈছে সেই প্ৰমাণ সেই তথ্যখিনিৰ সহযোগত আৰক্ষীয়ে পুনেত তেওঁলোকে অভিযান চলালে আৰু অভিযান চলাই 3 সন্দেহজনক লোকক আৰক্ষীয়ে আটক কৰিলে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ইতিমধ্যে ইৰাপ্পা যমনাপ্পা ধুত্ৰে নামৰ এগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছেই তাৰ লগতে আৰক্ষীয়ে জিম্মাত লৈছে আকাশ গোবিন্দ গাইডে আৰু বিকি প্ৰেম সিং গিল এই তিনিজন আছে আৰু ধুত্ৰে নামৰ যিগৰাকী যুৱক তেওঁ আছে গতিকে এই তিনিগৰাকীক যিহেতু আৰক্ষীয়ে জিম্মাত লৈছে কাৰণ সেই যিটো হোমষ্টে আছিলে সেই হোমষ্টেটোৰ কোঠা বন্দবস্ত কৰিবলৈ এই দুগৰাকী আকাশ গোবিন্দ গাইডে আৰু বিকি প্ৰেম সিং গিল আৰু ধুত্ৰে নামৰ এই তিনিগৰাকী যুৱক তেওঁলোক আহিছিলে আৰু তেওঁলোকৰ লগতে সংঘাতটো যিহেতু হৈছিল তেওঁলোকক জিম্মাত লৈছে আৰক্ষীয়ে কিন্তু এতিয়ালৈকে তাৰ আৰক্ষীয়ে কৰায়ত্ব কৰাৰ পিছত জানিব পৰা গৈছে যে ধৃত গিল আৰু ধুত্ৰে হৈছে অ'টো চালক গিল বিকি প্ৰেম সিং গিল আৰু ধুত্ৰে নামৰ যিগৰাকী দুগৰাকী লোক তেওঁলোক হৈছে অ'টো চালক আৰু আকাশ গোবিন্দ গাইডে হৈছে এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী তেওঁলোকে পুনেত তেওঁ ব্যৱসায় কৰে কিন্তু এতিয়াও যি মূল যি অভিযুক্ত যোনে গাড়ীখন চলাইছিল সেই স্কৰ্পিঅ' বাহনখন যোনে চলাইছিল সেই মূল অভিযুক্তগৰাকী কিন্তু এতিয়াও পলাতক হৈ আছে আৰু তেওঁৰ নাম হৈছে উত্তেকাৰ নামৰ সেই মূল যিগৰাকী অভিযুক্ত যোনে সেই স্কৰ্পিঅ' বাহনখন চলাইছিলে আৰু চলাই পেলাই সেই অভিজিৎ তেওঁৰ ভগ্নীক জ্যোতিক যোনে খুন্দা মাৰি হত্যা কৰিছিলে সেইগৰাকী
তেওঁ কিন্তু এতিয়াও পলাতক হৈ আছে, এতিয়াও আৰক্ষীয়ে তেওঁক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰু তেওঁ হৈছে গোটেই ঘটনাটোৰ মূল অভিযুক্ত। মূল অভিযুক্ত হিচাপে তেওঁক চিনাক্ত কৰা হৈছে। গতিকে উত্তেকাৰক বিচাৰি এতিয়া আৰক্ষীয়ে অভিযান চলাই আছে আৰু দুটা দল আৰক্ষীয়ে ইতিমধ্যে গঠন কৰিছে যাতে খুব সোনকালে উত্তেকাৰ যি মূল অভিযুক্ত সেই মূল অভিযুক্তক যাতে কৰায়ত্ব কৰিব পাৰে তাৰ বাবে দুটা দল গঠন কৰি দিয়া হৈছে। আৰু ইতিমধ্যে যি তিনিগৰাকীক আটক কৰিছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সেই তিনিগৰাকীক আজি আদালতত হাজিৰ কৰোৱা হৈছে। গতিকে এই ঘটনাটোৱে চাঞ্চল্যৰ সৃষ্টি কৰিছে বৰ্তমান হৰিহৰেশ্বৰ ৰায়গড় জিলাৰ, মুম্বাইৰ ৰায়গড় জিলাৰ মহাৰাষ্ট্ৰৰ হৰিহৰেশ্বৰত তাত চাঞ্চল্যৰ সৃষ্টি কৰিছে। কাৰণ এই ধৰণে পৰ্যটক ৰূপী যি দুৰ্বৃত্ত ফুৰিবলৈ আহিছিল তেওঁলোকে আৰু ফুৰিবলৈ আহি সেই পৰ্যটকেই ঘাতকৰ ৰূপ ল'লে। সেই পৰ্যটকে তেওঁলোকে সপ্তাহৰ যি তেওঁলোকে উইকেণ্ড সেই উইকেণ্ড তেওঁলোকে পালন কৰিবলৈ আহিছিলে, ফুৰিব আহিছিল, আনন্দ ফূৰ্তি কৰিবলৈ আহিছিল আৰু হৰিহৰেশ্বৰৰ যি বিল, বিখ্যাত বিল, পৰ্যটনথলী আছে সেয়া চাবলৈ তেওঁলোক আহিছিল। সেয়া তেওঁলোকে চালেও কিন্তু চোৱাৰ পাছত তেওঁলোকে সুৰাপান কৰি যি উদ্ভণ্ডালি কৰিলে তাৰ বাবে তেওঁলোকে নিশা 12:30 বজাত গৈ সেই যিটো হোমষ্টে সেই হোমষ্টেত তেওঁলোকে কোঠা বিচাৰিছিলে, ভাড়ালৈ বিচাৰিছিলে। কিন্তু তাত তেওঁলোকে সুৰাপান কৰি উদ্ভণ্ডালি কৰাৰ বাবেই তেওঁলোকক সেই কোঠা ভাড়ালৈ দিয়া হোৱা নাছিল আৰু সেইবাবে এই যিটো জঘন্য আৰু অভাৱনীয় এটা ঘটনা, অভাৱনীয় এটা কাণ্ড সংঘটিত কৰিলে পৰ্যটকৰ দলটোৱে, তাক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। আৰু আৰক্ষীয়েও যথেষ্ট তাৎক্ষণিকভাৱে পদক্ষেপ গ্ৰহণ কৰিছে যাতে দোষীয়ে উচিত শাস্তি পাব লাগিব। কাৰণ এনেকুৱা ধৰণৰ ঘটনা এটা সংঘটিত কৰি দোষী কেতিয়াও সাৰি যাব নোৱাৰে। তাৰ বাবে আৰক্ষীয়ে খুব তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰি পুণেত তেওঁলোকে অভিযান চলায় সেই যি দুগৰাকী তেওঁলোকৰ লগত যোন আছিলে সেই তিনিজন লোকক তেওঁলোকে ইতিমধ্যে জিম্মাত লৈছে, গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আৰু ইতিমধ্যে মূল যিগৰাকী অভিযুক্তৰ কথা কোৱা হৈছে সেই মূল অভিযুক্তগৰাকীক কিন্তু এতিয়াও আৰক্ষীয়ে বিচাৰি আছে। এই ঘটনাটোৱেই অতি এটা জঘন্য, এটা আচৰিত ঘটনা যে এই ধৰণে সুৰাপান কৰি মদ্যপান কৰি যোৱা পৰ্যটকৰ দলটোক যিহেতু স্বত্বাধিকাৰীগৰাকীয়ে তেওঁ ৰুম নিদিওঁ বুলি কৈছিল তাৰ পাছত তেওঁলোকে সেই ধৰণৰ কাণ্ড যে সংঘটিত কৰিলে তাক এতিয়া সকলোৱে, তাৰ যিসকল স্থানীয় লোক আছে সকলোৱে গৰিহণা দিছে। আচলতে এনেকুৱা ধৰণৰ কাণ্ড কেতিয়াও হ'ব নালাগে সেই কথা সকলোৱে কৈছে আৰু স্থানীয় যিসকল লোক আছে সকলোৱে এতিয়া অভিজিত যি তেওঁ স্বত্বাধিকাৰী আছিলে ধমনাস্কৰ, অভিজিত ধমনাস্কৰক তেওঁক যিহেতু তেওঁকো চিকিৎসাৰ প্ৰয়োজন হৈছে কাৰণ তেওঁক লাঠিৰে আক্ৰমণ কৰি তেওঁক গুৰি আছে ঘুচি আছে এই ধৰণে আক্ৰমণ কৰি তেওঁকো আহত কৰিছে, তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁকো চিকিৎসাৰ প্ৰয়োজন হৈছে। কিন্তু তেওঁ এই ঘটনাত নিজৰ ভগ্নীক তেওঁ হেৰুৱাব লগা হ'ল, যিগৰাকী ভগ্নীয়ে সেই হোমষ্টেত ৰান্ধনি হিচাপে কাম কৰিছিল। তেওঁৰ বয়স আছিলে 28 বছৰ, 28 বছৰীয়া এগৰাকী যুৱতী, এগৰাকী মহিলা 28 বছৰীয়া। আৰু সেই 28 বছৰীয়া সেই মহিলাগৰাকী মৃত্যু হোৱা ঘটনাই, কাণ্ডই আচলতে জোকাৰি গৈছে সেই হৰিহৰেশ্বৰ সেই অঞ্চলটো, সেই ঠাইখিনি। আৰু এনেকুৱা ধৰণৰ ঘটনা যাতে আৰু দ্বিতীয়বাৰ নহয় তাৰ বাবে আৰক্ষীয়ে যাতে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে তাক স্থানীয় লোকসকলে তেওঁলোকে দাবী কৰিছে আৰু দোষীয়ে যাতে কঠোৰ শাস্তি পায়। কাৰণ এনেকুৱা ধৰণৰ ঘটনা যাতে আৰু পৰৱৰ্তী সময়ত কেতিয়াও নহয় বা কোনেও নকৰে। কাৰণ পৰ্যটকৰ ৰূপত এই ধৰণে দুৰ্বৃত্তই আহি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিব সেয়া কেতিয়াও কোনেও কল্পনা কৰিব নোৱাৰে, কেতিয়াও ভাবিব নোৱাৰে যে পৰ্যটক আহিছে পৰ্যটকৰ বাবেই হোমষ্টে তেওঁলোকে এটা ব্যৱসায় আৰম্ভ কৰিছে, ব্যৱসায়টো কৰি তেওঁলোকে চলি আছে, ঘৰ চলাই আছে। আৰু সেই পৰ্যটক তেনেকুৱা আহিলে সকলোৱে ভালেই পাব, তেওঁলোকৰ ব্যৱসায়টো চলিব। কিন্তু সেই পৰ্যটকৰ দলটোৱে পুণেৰ পৰা তেওঁলোকে আহিছিল আৰু তেওঁলোকে সুৰাপান কৰি যি উদ্ভণ্ডালি কৰিলে তাৰ বাবেই এই সমগ্ৰ ঘটনা সংঘটিত হ'ল। যদি তেওঁলোকে সুৰাপান নকৰাকৈ ভদ্ৰভাৱে আহিলেহেঁতেন তেনেহ'লে এনেকুৱা ধৰণৰ ঘটনা কেতিয়াও সংঘটিত নহয়, বা সুৰাপান কৰিও যদি তেওঁলোকে অভদ্ৰামী নকৰিলে হয়, উদ্ভণ্ডালি নকৰিলে হয়তো এই ধৰণৰ ঘটনা সংঘটিত নহ'লহেঁতেন। গতিকে এই ঘটনাৰ পৰা আচলতে শিক্ষা ল'ব লাগে সকলোৱে আৰু এনেকুৱা ধৰণৰ ঘটনা যাতে নহওক সেয়াই সকলোৱে কামনা কৰিছে। কাৰণ যিটো জঘন্য ঘটনা, এগৰাকী মহিলাক গাড়ীৰে চেপি এই ধৰণে খুন্দিয়াই হত্যা কৰা হ'ল আৰু তাৰ পাছত পৰৱৰ্তী যিখিনি পৰিৱেশ এতিয়া আৰক্ষীয়ে তদন্ত কৰি আছে আৰু বিশেষকৈ মূল যিগৰাকী অভিযুক্ত সেই মূল অভিযুক্তগৰাকী
জালত নপৰালৈকে আৰক্ষী খান্ত নহয়। ইতিমধ্যে আৰক্ষীয়েও যথেষ্ট কঠোৰভাৱে যথেষ্ট তাৎক্ষণিকভাৱে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে যাতে মূল যিগৰাকী দোষী সেই দোষীগৰাকীক যাতে উত্তেকাৰক যাতে খুব সোনকালে কৰায়ত্ব কৰিব পাৰে তাৰ বাবে আৰক্ষীয়ে দুটাকৈ দল গঠন কৰি দিছে। গতিকে এই ঘটনাই মহাৰাষ্ট্ৰৰ এই যিটো ঘটনা এই ঘটনাই আজি সংবাদ শিৰোনাম দখল কৰিছে আৰু এই ঘটনাই সকলোকে আচৰিত কৰিছে যে পৰ্যটকৰ ৰূপত অহা দুৰ্বৃত্তই এনেকুৱা ধৰণৰ জঘন্য কাণ্ডও সংঘটিত কৰিব পাৰে যিটো সকলোৱে হয়তো কল্পনাও কৰিব নোৱাৰে ভাবিবও হয়তো নোৱাৰে।